হেই দোস্ত, মোৰ নাম ৰনি আৰু মোৰ লাইফৰ মোৰ প্ৰথমটো এক্সপেৰিমেণ্ট ভিডিঅ' আৰম্ভ কৰিব ওলাইছোঁ। মই 3টা এক্সপেৰিমেণ্ট কৰিম, যিকেইটা এক্সপেৰিমেণ্ট আমি ঘৰতে কৰিব। প্ৰথমটো এক্সপেৰিমেণ্ট আমি ঘৰত মুখেৰে বেলুন ফুলাওঁ। আজি আমি ইনোৰে বেলুন ফুলাম। আমি আধা বটল পানী ল'লোঁ, এটা বেলুন ল'লোঁ আৰু 2 পেকেট ইনো ল'লোঁ। আমি প্ৰথমতে ইনোটো এই বেলুনত ভৰাই ল'ম। আৰু 1 পেকেট ইনো ভৰাম। Ready? 1, 2, 3. এনেকৈ আমি ইনো দিও বেলুন ফুলাব পাৰোঁ। ফাটি গ'ল দোস্ত। দ্বিতীয়টো এক্সপেৰিমেণ্ট হ'ল বেলুন এটাই কিমান ইটাৰ ওজন সহ্য কৰিব পাৰে। প্ৰথমতে আমি বেলুনটো ফুকাই লওঁ। কাঠিয়াই দিলোঁ। এতিয়া আমি ইটা দিম। এই দোস্ত, আজিলৈকে এদিনো ট্ৰাই কৰি পোৱা নাছিলোঁ। আজি ট্ৰাই কৰিলোঁ। বেলুন এটা কিমান ওজন ৰাখিব পাৰে বুলি মই ভবা নাছিলোঁ। বাট আজি ট্ৰাই কৰিলোঁ আৰু আপোনালোককো দেখুৱালোঁ। আমি জানো যি নৰ্মেল পানীৰ লগত উজলা মিহলি হয়। আজি আমি নিমখৰ পানীৰ লগত মিহলি হয় নে নহয় তাকে আজি আমি চাম। এতিয়া আমি এটা গিলাচত নিমখ মিহলি কৰিম। আৰু এইটোত নৰ্মেল পানী। এতিয়া আমি চাম এইটো পুৰা মিহলি হ'ল, এইটো ওপৰতে ৰ'ল। থেংক ইউ দোস্ত, মোৰ ফাৰ্ষ্ট এক্সপেৰিমেণ্ট ভিডিঅ' চোৱাৰ বাবে। আৰু আগলৈকেও যাতে মই আৰু ডাঙৰ ডাঙৰ এক্সপেৰিমেণ্ট ভিডিঅ' আপোনালোকক দেখুৱাব পাৰোঁ, তাৰ বাবে আপোনালোকে ছাপোৰ্ট কৰিবা। আৰু লগতে এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক যদি আপোনালোকে এই মোৰ ফাৰ্ষ্ট এক্সপেৰিমেণ্ট ভিডিঅ'টো চাই ভাল পাইছে।